মই প্ৰতিক্ৰিয়া সদায় দি আছোঁ হা মই সদায় প্ৰতিক্ৰিয়া দি আছোঁ যে যদি সঁচাকৈ কিবা লিগেল ইছ্যু আছে একশ্যন লওঁ কিন্তু আকৌ এনেই অদৰকাৰীভাৱে এই পাকিস্তান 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 চিঞৰি থাকি বাংলাদেশ বাংলাদেশ চিঞৰি থাকি এনেই হুলস্থুল কৰি থাকিলা যদি কিবা লিগেল ইছ্যু আছে একশ্যন লওঁ হয় নহয় মুখ্যমন্ত্ৰী আছে প্ৰধানমন্ত্ৰী আছে গৃহ বিভাগ আছে ভাৰতত অসমত দুইটাতে আছে পুলিচ আছে ইমান এজেঞ্চীবিলাক আছে এনকুৱাৰী কৰি একচয়ন লওক এনেই আমাৰ সন্মুখত পাকিস্তানী পাকিস্তানী গাই থাকিলে কিটো হ'ব এইটোতো আমি আকৌ সেই বাংলাদেশী ইছ্যু নিচিনাকৈ এটা ইছ্যু বুলিয়ে ভাবিম ৰাজনৈতিক ইছ্যু বুলিয়ে ভাবিম গতিকে যদি কিবা ছাবচেঞ্চ আছে তেতিয়াহ'লে চৰকাৰে একচন লওক যদি কোনো ছাবচেঞ্চ নাই তেতিয়াহ'লে এনে আমাৰ সন্মুখত গাই থাকিলে একো লাভ নাই সেইটোতো নাজানো এইটো আপুনি হিমন্ত বিশ্ব শৰ্মাক সুধিব লাগিব ভয় খাইছেনে নাই মই হিমন্ত বিশ্ব শৰ্মাৰ কথা এতিয়া কেনেকৈ গম পাম কিন্তু এটা কথা খাটাং যে গৌৰৱ গগৈয়ে যদি এতিয়া ঐক্যবদ্ধভাৱে যুঁজখন কৰাৰ কথা কয় তেতিয়াহ'লে ছাব্বিছত আমি হিমন্ত বিশ্ব শৰ্মা চৰকাৰখনক হৰুৱাব পাৰিম